বিপ্লব বাবা, এই পৃথিবীর পৰা যোৱা আজি আজি এমাহ পূৰ হ'ল। আজি তাৰ এমহীয়া। মোৰ এনে লাগিছে সি আহি আকৌ মোক মা বুলি মাতিবহি। বাইদেউ, তুমি আকৌ কণা কটাবোৰ নকৰিবা। তুমি আকৌ সেই কথাবোৰকে মনত পেলাই কণা কটা কৰি নাথাকিবা। তোমাৰ স্বাস্থ্যটো ভাল কৰোঁ বুলিয়ে তোমাক সান্ত্বনা দিবৰ বাবে মই তোমালোকৰ ঘৰত থকাও আজি এমাহ হৈ গ'ল। মোৰোতো যাবগৈ লাগিব। কিন্তু এটা কথা, বাবাৰ আত্মাই শান্তি পোৱা নাই। কিন্তু সেই কুলক্ষণীজনী ঘৰখনত কিয় ৰাখি থৈছা? ইমান তিৰস্কাৰ অপমান কৰাৰ পিছতো সেইজনী ঘৰৰ পৰা কিয় যোৱা নাইকিয়া? হ'ব, শেষত যোন জিগুৱেও ক'লে যে নৱ অমংগলীয়া নৱৰ বাবেহে দাদাৰ মৃত্যু হ'ল। আৰে জিগু, আজিৰ যুগৰ ল'ৰা, সি এইবোৰ বিশ্বাস কৰিব নালাগিছিল। শেষত সিও এইবোৰ বিশ্বাস কৰিলে। গতিকে তোমালোকে গতিয়াই ভুকুৱাই হ'লেও সেইজনীক এইখন ঘৰৰ পৰা পঠিয়াই দিয়া। পৰিণীতাই এইখন ঘৰত থাকিলে বিপ্লৱৰ আত্মাই শান্তি নাপায় অ'। তাই অমংগলীয়া বাবে বিপ্লৱ বাবাই এই পৃথিৱীৰ পৰা গুচি যাবলগীয়া হ'ল। আৰু কিমান ক'ম, তাই কিমান ক'ম এইখন ঘৰৰ পৰা যাবলৈ? কিয় বা যোৱা নাই তাই? সম্পত্তিৰ আশাত। সম্পত্তিৰ আশাত? হঁ বাইদেউ, পৰিণীতাই এইখন ঘৰত আছে বিপ্লৱৰ ভাগৰ সম্পত্তিৰ আশা। বিপ্লৱৰ ভাগৰ সম্পত্তিত বিপ্লৱৰ ৱাইফে পায়। সেই আশাতে, সেই অধিকাৰতে তাই এইখন ঘৰত আছে। তুমি এইবোৰ একো বুজি পোৱা নাইকিয়া? সেইদিনা মোক ৰিম্পীয়ে ঠিকেই কৈছিল। ৰিম্পীয়ে কৈছিল এইখন ঘৰত সম্পত্তিৰ বাবেহে পৰিণীতা আছে। তাইক কিয় সম্পত্তি দিম? যিমানখিনি সম্পত্তি সকলোবোৰ জিগুৰ নামত লিখি দিয়া হ'ব। তাইক কিয় দিম? মোৰ ল'ৰাই নাথাকিল, এতিয়া তাই মোৰ বোৱাৰী নহয়। তুমি কোৱাৰ দৰেই ভণ্টি, তাই অমংগলীয়া, তাই কুলক্ষণী। সেইবাবে তাইক পত্নীৰ মৰ্যাদা দিয়াৰ দুদিনৰ পিছতে মোৰ বাবাই এইখন পৃথিৱীৰ পৰাই গুচি যাবলগীয়া হ'ল। আৰু এটা কথা, এইজনী ঘৰৰ পৰা উলিয়াই ৰিম্পী আৰু আমাৰ জিগুৰ বিয়াখন পাতি দিব লাগিব। সেইটো মই সমৰ্থন নকৰোঁ। হয়, ৰিম্পী ৰিজুৰ ভনীয়েক, বা সিহঁত টুইন ছিষ্টাৰ। ৰিজুৰ দৰে তাই মনতো অলপ সৰলতা আছে। তাই আমাৰ বিপদৰ সময়ত আহি আমাক যিদৰে খা খবৰ লৈছে, আমাৰ ওচৰত যিদৰে আছে, তাই ছোৱালীজনীক মোৰ ভাল নলগা নহয়, ভাল লাগিছে। কিন্তু ৰিজু মোৰ জিগুতকৈ ডাঙৰ, 5 বছৰমানৰ ডাঙৰ হ'ব। এজনী বয়সত ডাঙৰ ছোৱালী মোৰ জিগুৰ বাবে মই কেনেকৈ বিয়া পাতি দিওঁ? বাইদেউ, আজিৰ যুগত এ ডাঙৰ সৰু নাই। 10-15 বছৰ ডাঙৰ ছোৱালীও 10-15 বছৰ সৰু ল'ৰালৈ বিয়া হয়। কিনো ডাঙৰ কথাটো হ'ল? সিহঁত সংসাৰত সুখী হ'লেই হ'ল। দেখা নাই জিগু আৰু ৰিম্পী একেলগে কিমান সুখী? আৰু সেইদিনাচোন জিগুৱে স্পষ্টকৈ কৈছে জিগুৱে ৰিম্পীক বিয়া পাতিব। তুমি মানি লোৱা অঁ, এটা ল'ৰা এই পৃথিৱীৰ পৰা গুচিয়েই গ'ল, আছে মাথো জিগু। জিগুৰ সুখৰ কথা তুমি মাক হৈ চিন্তা নকৰিলে কোনে চিন্তা কৰিব? বিপ্লৱৰ হৈ তুমি চিন্তা কৰিছিলা, কিন্তু তোমাৰ সেই চিন্তা ভুল আছিল। তুমি পৰিণীতাক নিজে এইখন ঘৰলৈ বিয়া পাতি আনিলা সঁচা, কিন্তু পৰিণীতা কি হ'ল? এজনী কুলক্ষণী। গতিকে পৰিণীতাৰ সলনি এইখন ঘৰত ৰিম্পী, মানে জিগুৰ চইচ ৰিম্পী সঠিক হ'ব। মই চিন্তা কৰি চাওঁচোন বাৰু। মা, সেইবোৰ আপুনি কি কৈছে? ইমান দিনে আপুনি মোক ইমানখিনিয়ে বুজি পালেনে? মই সম্পত্তিৰ লোভ কৰি এইখন ঘৰত আছোঁ? নাই মা, মোক কোনো সম্পত্তিৰ লোভ নাই। মই মাথো এইখন ঘৰত আছোঁ মোৰ বিপ্লৱৰ স্মৃতিৰ বাবে। বিপ্লৱৰ স্মৃতিৰ বাবে? যিটো বিপ্লৱ মৃত্যুৰ কাৰণ তুমিয়েই। মা, তেনেকৈ আৰু মোক নক'ব। নিজৰ স্বামীৰ মৃত্যুৰ কাৰণ পত্নী কেনেকৈ হ'ব পাৰে? হয়, তুমি মোৰ বিপ্লৱ বাবাৰ মৃত্যুৰ কাৰণ। তুমি অমংগলীয়া এজনী নাৰী, কুলক্ষণী। তোমাৰ মুখ চালেই অমংগল হয়। গতিকে এইখন ঘৰত তোমাৰ মুখ চাই মই আৰু থাকিব নিবিচাৰোঁ। আজিয়েই এইখন ঘৰৰ পৰা তুমি ওলাই যোৱা। মা, আপুনি বহুত দিনৰ পৰা মোক এইখন ঘৰৰ পৰা ওলাই যাব কৈ আছে। মই শুনি আছোঁ, সহ্য কৰি আছোঁ, আজিও সহ্য কৰিম। কাৰণ মই আপোনাক এটা ভাল খবৰ দিব বিচাৰিছোঁ মা। ভাল খবৰ? এতিয়া আৰু কি ভাল খবৰ আছে? মোৰ ল'ৰাটো মৃত্যু হোৱাৰ পিছত তোমাৰ মুখৰ পৰা আৰু কি ভাল খবৰ পাম মই? মা, মোৰ গৰ্ভত আপোনালোকৰ বংশৰ উত্তৰাধিকাৰী, মানে বিপ্লৱৰ শীল আমাৰ সন্তান আছে। কি? অঁ মা, আজি এই খবৰটো মই পাইছোঁ আৰু আপোনাক ক'ব বিচাৰিছিলোঁ, সেইবাবেই মই আপোনাৰ ওচৰলৈ আহিছোঁ মা। মিছা কথা বাইদেউ,
তই এইজনীৰ কথাত ভুল নাযাবি। সেইজনী এজনী অমংগলীয়া কুলক্ষণী। তাই এইবোৰ মিছা ষড়যন্ত্ৰ ৰচিছে যাতে এইখন ঘৰত ৰৈ সেইখন ঘৰৰ সম্পত্তি ল'ব পাৰে। মাহী, অঁ, মই তোমাৰ আচল চৰিত্ৰটো উদঙাই দিছোঁ যে মোৰ বাইদেউৰ সন্মুখত, সেইবাবে তুমি চক খাইছা ন? তুমি আৰু কিমান তললৈ নামিবা, সেয়া অসম্ভৱ, সেয়া সম্ভৱ নহয়। কেনেকৈ সম্ভৱ নহয়? সেয়া সম্ভৱ, আৰু সঁচাকৈ মই বিপ্লৱৰ সন্তানৰ মা হ'ব ওলাইছোঁ। আপোনালোকে যদি মোক অবিশ্বাস কৰিছে, ডাক্তৰৰ ওচৰলৈ লৈ গ'লে সকলোবোৰ প্ৰমাণ পাব। মোৰ আৰু ক'বলগীয়া একো নাই মা, আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব, আপুনি বিশ্বাস কৰে নে নকৰে। মোৰ এটা কাম আছে, মই আহিছোঁ। বাইদেউ, সেয়া অসম্ভৱ, সেয়া সম্ভৱ হ'ব নোৱাৰে। বাইদেউ, এয়া ষড়যন্ত্ৰ, তাই হয়তো ডাক্তৰকো পইচা দি থৈছে। তাই বেংকত চাকৰি কৰে নহয়, তাই পইচা আছে, তাই ডাক্তৰকো পইচা দি এইখিনি কৰিছে। মই ইমানকৈ কোৱাৰ পিছতো ডাক্তৰৰ ওচৰত মোক লৈ যাবলৈ ক'লো, প্ৰমাণ লাগে যদি ল'ব ক'লো, তাৰ পিছতো মাহঁতে মোক ঘৰৰ পৰা খেদিহে পঠালে। মা, মই মা বুলি কাকো মাতিবলৈ পোৱা নাছিলোঁ। মোৰ 5 বছৰ বয়সতে মাৰ মৃত্যু হৈছিল। যেতিয়া মই আপোনালোকৰ ঘৰলৈ আহিছিলোঁ, আপুনি মোক যি হিচাপে লৈছোঁ বুলি ক'লত মই আপোনাক মা বুলি মতাৰ লগতে হৃদয়ৰ পৰা মোৰ মাৰ স্থান দিছিলোঁ। কিন্তু আজি মোৰ বিপদৰ সময়ত মোৰ মায়ে মোক কুলক্ষণী বুলি ঘৰৰ পৰা খেদি পঠিয়ালে। মাকৰ হৃদয় জানো এনেকুৱা, মাকে জানো নিজৰ সন্তানক এনেকৈ খেদি পঠিয়াব পাৰে? মাকে জানো নিজৰ সন্তানক কুলক্ষণী বুলি ক'ব পাৰে? মই এতিয়া কি কৰোঁ? মই কোনখন মুখেৰে কি হাতেৰে পেহীৰ ওচৰলৈ যাওঁ? পেহীৰ স্বাস্থ্যও বেয়া। মই পেহীক গৈ কি ধৰে অশান্তি দিওঁ? মই কি কৰোঁ? মোৰ জীয়াই থকাৰ অধিকাৰী নাইছোঁ। মই কিয় জীয়াই থাকিব লাগে? কিয় জীয়াই থাকিব লাগে মই? পৰিণীতা, অনুপম, তুমি ইয়াত কি কৰিছাহি? ইয়াত আহি এনেকৈ সেইখনত পানীত তুমি বহুত তিতি গ'লাচোন। আৰে, তুমি ইয়াত কৰিছা কি? আহা, উঠি আহা। তুমি মোক বিচাৰি আহিছা নে ইয়ালৈ তুমি কিয় আহিছা? কিয় আহিছা অনুপম, ইয়ালৈ কিয় আহিছা? তুমি কেনেকৈ জানিলা মই ইয়াত আছো বুলি? তুমি ইয়ালৈ কিয় আহিছা? বেংকত তুমি বহুত মন মাৰি মাৰি থকা দেখিলোঁ মই, আৰু মই তোমাৰ 1000 বাৰ সোধোঁতেও তুমি মোক নক'লা কি হৈছে তোমাৰ প্ৰব্লেম, একো নাই বুলি ক'লা। আৰু যেতিয়া তুমি বেংকৰ পৰা ওলাই আহিলা, তেতিয়া মই দেখা পালোঁ তুমি ঘৰলৈ অহাৰ ৰাস্তাটোৱেদি অহা নাছিলা, খোজ কাঢ়ি কাঢ়ি এটা মানে বেলেগ বাটেৰে আহি আছিলা। মই তোমাৰ পিছা কৰিলোঁ আৰু এসময়ত তোমাক নেদেখা হ'লোঁ, আৰু এইখিনি কাষতে থকা ঘুমটিকেইখনক সুধিলোঁ তোমাৰ ফটো দেখুৱাই। তেতিয়া তেখেতসকলে ক'লে নৈ ফালে গৈ আছিল এনেকৈ বগা সাজ পিন্ধি মানুহ এজনী, সেয়ে মই আহি ইয়াত পালোহি। কিয় কিয় তুমি ইয়ালৈ আহিছা? হা, কি হৈছে তোমাৰ? সকলো শেষ হৈ গ'ল মোৰ অনুপম, সকলো শেষ হৈ গ'ল। মা বুলি মাতিবলৈ কোৱা মোৰ শাহু মা, যাক মই মাৰ স্থান দিছিলো, আজি মোক অমংগলীয়া বুলি, বিপ্লৱৰ মৃত্যুৰ কাৰণ মই বুলি ভাবি মোক ঘৰৰ পৰা খেদি দিলে, আৰু লগতে মই গৰ্ভত বিপ্লৱৰ সন্তান লৈ আছো সেই কথাটো মানি ল'ব বিচৰা নাই। সকলো শেষ হৈ গ'ল, মই মৰি যাওঁ, বিপ্লৱৰ সন্তান লগত লৈ মই মৰি যাওঁ। মই জীয়াই থাকি কি কৰিম? কাৰ বাবে জীয়াই থাকিম? পেহীৰ বাবেই জীয়াই থাকিব লাগিলে হয় মই, কিন্তু পেহীক মই এই কথা কেনেকৈ কওঁগে? পেহীৰ স্বাস্থ্য বেয়া, সেই মুহূৰ্তত মই যদি পেহীক এই সঁচাবোৰ কৈ দিওঁ, পেহী ভাগি পৰিব, পেহীক মই হেৰুৱাব লাগিব, আৰু কিমানক মই হেৰুৱাম, আৰু কিমানৰ মৃত্যু মই চাম? নোৱাৰো, মই সঁচাকৈ অমংগলীয়া, মোৰ বাবে পেহীও কিবা এটা হোৱাটো মই নিবিচাৰোঁ। সেই অমংগলীয়া কুলক্ষণীজনী মৰি যোৱাই ভাল, সেইজনী জন্ম হোৱাৰ 5 বছৰতে মাক দেউতাক গুচি গ'ল, তাৰপিছত বিয়া হোৱাৰ এবছৰৰ পিছত নিজৰ স্বামী গুচি গ'ল, আৰু এতিয়া আৰু কোন বা যায় মোৰ আশে পাশে থকা মানুহ, গতিকে ময়ে মৰি যাওঁ, মই গুচি যাব। পগলা হৈছা নেকি তুমি? অটো গাড়ীৰ কথা নক'বা, আমিবোৰ নাই নেকি? মই আছোঁ তোমাক, মানে মই আছোঁতো, তুমি পেহীৰ ওচৰলৈ আজি যাব নালাগে, আজি তুমি
মোৰ ওচৰতে থাকি দিব পাৰিবা যদি মোক বিলিভ কৰা। তাৰপিছত লাহে লাহে আমি পেহীৰ ওচৰলৈ যাম, মই তোমাক লৈ যাম। সদকাৰীৰ কথা নক'বা, মৰি যোৱাটোৱে সমস্যাৰ সমাধান নহয়। তোমাৰ নিচিনা এগৰাকী নাৰী হৈ মৃত্যুৰ কথা কিয় ভাবিছা? তুমিতো বহুত সাহসী আছিলা, তুমি মৰি যোৱাৰ কথা ভাবিছা? আৰে পেহীয়ে তোমাৰ বাবে জীয়াই আছে, তোমাৰ পেহী তোমাৰ বাবে জীয়াই আছে। যিজনী পেহীয়ে বিয়াৰ কথাও নাভাবিলে তোমাৰ বাবে, আজি সেইজনী পেহী কেৰিয়ে তুমি মৰিব ওলাইছা? তুমি ইমান স্বাৰ্থপৰ হৈ গ'লা। আৰে মই জনাতো পৰিণীতা ইমান স্বাৰ্থপৰ নহয়, কিন্তু এইজনী পৰিণীতা ইমান স্বাৰ্থপৰ হৈ গ'ল, নিজৰ পেহীয়েকৰ কথাও ভবা নাই। কিয় পৰিণীতা, কিয় এনেকুৱা কৰিছা তুমি? ইয়াৰ পৰা উঠা আৰু বলা। তোমাক কৈছো ইয়াৰ পৰা উঠা আৰু মোৰ লগত বলা। কোনো কিন্তু নাই, তোমাক তোমাৰ পেহীৰ শপত, তুমি মোৰ লগত বলা।